মোৰ মতৰে প্ৰয়োজন আছিলে। তেওঁ যোৱাৰ কাৰণে যদি কোনোবাই কয় যে হানি হোৱা নাই, মই ভাবোঁ যে যথেষ্ট হানি হৈছে তেওঁ যোৱাটো, যথেষ্ট হানি হৈছে মই ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ। কিন্তু ৰিপুণ বৰা ডাঙৰীয়াই যথেষ্ট ভুল কৰিছে, কিবা পোৱা লোৱাৰ আশাত গৈছে, সেইখিনিয়ে মানুহৰ শেষ নহয়। গতিকে আৰু এটা, ৰিপুণ দাই গোটেই কথাখিনি লিখিছে, কিন্তু তেওঁ 1976 নে কিমান মানৰ পৰা কংগ্ৰেছ কৰা বুলি লিখিছে, এই মাজৰ কথাখিনি অকণমান তেওঁ মোৰ মতেৰে ভুলকৈ লিখিছিল। পূৰা 76ৰ পৰা একে গোটেই আজিলৈকে 2022লৈকে তেওঁ কংগ্ৰেছ কৰা নাছিলে, সেই কথাখিনি ক'ৰবাত তেওঁ অলপ পাহৰিব পাৰে। কিন্তু সামগ্ৰিকভাৱে মই তেওঁ যিখিনি কথা লিখিছে সেই কথাখিনিত মই পিছতো আপোনালোকক ক'বলৈ সময় পাম, সেইখিনি কথা ক'ম। মই কাৰো বহুতক মোৰ লগত ফোনত কথা পাতিব বিচাৰিছে, এই বিষয়ে মই কথা পতা নাই। গতিকে সামগ্ৰিকভাৱে আজি কথাখিনি এইটোৱে কৈছোঁ যে ৰিপুণ বৰাই ডাঙৰীয়াই এই সময়ত এই কথাখিনি কৰিব নালাগিছিল। তেওঁৰ নিজৰ যিটো মান মৰ্যাদা সন্মান ইমান দিন আছিলে, কোনোবাই ব্যক্তিগতভাৱে বেয়া পায় ভাল পায় কথাবিলাক বাদ দি, সেইখিনি যথেষ্ট মোৰ চকুত লাঘৱ হৈছে। আৰু তেওঁক কংগ্ৰেছত প্ৰয়োজন আছিল বুলি মই ভাবোঁ, আৰু তেওঁ এজন ভাল সংগঠক বুলি মই এতিয়াও স্বীকাৰ কৰোঁ। মানে এই কথা বতৰাবিলাক আমি নিশ্চয়কৈ আপোনালোকক এনেধৰণেৰে কোৱাৰ কথা নহয়, মই এটা এজন ডিচিপ্লিন চলজাৰ, নিশ্চয় এই কথা বতৰাবিলাক আমি দলীয় মঞ্চত পাতিব লাগিব। ৰিপুণ বৰুৱাকো কম জ্বলোৱা নাই, কিছুমানে সহ্য কৰিব পাৰে, কিছুমানে সহ্য কৰিব নোৱাৰে। তেওঁ সহ্য কৰিব নোৱাৰি পেলাই গুচি গৈছে বুলি তেওঁ অভিযোগ আহিছে, কিন্তু আমাৰ দলৰ নেতৃত্বৰ প্ৰতি তেওঁ কোনো ধৰণৰ ক্ষোভ নাই বুলি কৈছে, শীৰ্ষ নেতৃত্বৰ প্ৰতি। এই কথা বতৰাবিলাকে তেওঁৰ এটা বহল মনৰ পৰিচয় দিছে যদিও, কিন্তু তেওঁ এই সময়খিনিত এনেকৈ কৰাটো, তেওঁ অলপ মূৰ পুলুকা মাৰি পলাই যোৱাৰ যুঁজিব লাগিছে।